22 সেপ্টেম্বর এই 22 সেপ্টেম্বর দিনটোর উপরত সকলে দৃষ্টিনিবদ্ধ হয়ে আছে দৃষ্টিনিবদ্ধ হয়ে আছে ইসরোর অধীর আগ্রহেরে অপেক্ষা করে আছে ইসরোয় কারণ কাইলে যদি সফলতা লাভ করে এয়া এক অভূতপূর্ব উপলব্ধি হব ইসরোর বাবেও আর আকো এবার গৌরব করব পড়া একটা ক্ষণ হব সমগ্র দেশবাসীর বাবেও হয় কাইলে 22 সেপ্টেম্বর আর 22 সেপ্টেম্বরত কাইলে সূর্যর কিরণ পড়িব সূর্যর পোহর পড়িব সাউথ পোলত চন্দ্রর সাউথ পোলত চন্দ্রর সাউথ পোলত ল্যান্ডার বিক্রম আর রোভার প্রজ্ঞান স্লিপ মুডত আছে অর্থাৎ হুই আছে দুই রবট হুই আছে আৰু এই দুই ৰবট হুই থকা বুলি ইছৰোৰ তৰফৰ পৰা এটা পোষ্ট প্ৰকাশ পাইছিল 2 ছেপ্টেম্বৰত সেই পোষ্টটোত এনেধৰণে আছিল যে যিদিনাখন সেই পোষ্টটো দিয়া হৈছিল ইছৰোৰ তৰফৰ পৰা তাত আছিল যে দ্য ৰোভাৰ কমপ্লিটেড ইটছ এছাইনমেণ্ট ইট ইজ নাও ছেফলি পাৰ্কড এণ্ড ছেট ইনটু স্লিপ মোড এ পি এক্স এছ এণ্ড এল আই বি এছ পে লোডছ আৰ টাৰ্ণ অফ Data from these payloads is transmitted to the Earth via the lander. And logote ullekh kora asile je currently the battery is fully charged. Arthat dui tar oborere battery robotore battery sampurnorbe charge kori thua asile aru tar upori ekebare ISRO torfor pra he prostuti khini sampurno kori thua asile jate 15 dinor antot jetia surjor prathom tu kiran poribo ar tetia jate active modot ahibo pare প্রজ্ঞান আৰু বিক্ৰম ল্যান্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্রজ্ঞান আমি সেই সময়ছোৱাতে যেতিয়া প্ৰত্যেকজনৰ সমগ্র বিশ্ববাহিৰে দৃষ্টিনিবদ্ধ হৈ আছিল আৰু এক এক সফলতা আছিল এটা সাংঘাতিক ধৰণৰ সফলতা আছিল প্ৰথম কথা চন্দ্ৰযান 3ৰ সফল উৎক্ষেপণ তাত অৱতৰণ কৰা তাৰ পিছত ল্যান্ডাৰৰ পৰা কেনে ধৰণে ৰোভাৰ ওলাই আহিছিল কেনে ধৰণে ৰোভাৰে তাত কাম কৰিছিল আৰু সেই কামৰ যিবোৰ যিখিনি আলোকচিত্ৰ আছিল সেয়া প্ৰায় প্ৰতি মুহূৰ্তত ইছৰোৱে প্ৰকাশ কৰিছিল পোষ্ট যোগেদি আছিল আৰু এটা সময় যেতিয়া তাত সূৰ্য যিহেতু 15 দিন তাত সূৰ্যৰ পোহৰ পৰে 15 দিন আন্ধাৰ হৈ থাকে গতিকে সূৰ্যৰ পোহৰ সেই সময়ছোৱাৰ আন্ধাৰ যিহেতু সময় আৰম্ভ হৈছিলে আৰু তেতিয়াই শ্লিপ মুডত গুচি গৈছিলে কাৰণ নিশা হোৱাৰ লগে লগে যথেষ্ট ঠাণ্ডা হয় আৰু সেই সময়ছোৱাত দুই ৰোবটে কাম কৰিব নোৱাৰে বা ৰোভাৰ আৰু লেণ্ডাৰে কাম কৰিব নোৱাৰে আৰু যেতিয়া 15টা দিনত সম্পূৰ্ণৰূপে শ্লিপ মুডত গুচি গৈছিলে দুয়োটা ৰবট আৰু এই শ্লিপ মুডত যোৱাৰ কাৰণটোৱে হৈছিলে আমি কৈছোৱেই যে যিহেতু আন্ধাৰ হৈ থাকে নিশা হৈ থাকে গতিকে তাত কাম কৰিব নোৱাৰে কাৰ্যক্ষম হ'ব নোৱাৰে এক্টিভ মুডত নাথাকে শ্লিপ মুডলৈ গুচি গৈছিল এতিয়া ইছৰোৰ দৃষ্টি এইভাৱে নিবদ্ধ হৈ আছে বা ইছৰোৱে এইভাৱে অপেক্ষা কৰি আছে কাইলৈৰ দিনটোলৈ কাৰণ কাইলৈ আমি কৈছোৱেই যে সূৰ্যৰ পোহৰ পৰিব আৰু এনেধৰণে সাজু কৰি থোৱা আছে ইছৰোৰ তৰফৰ পৰা এনেধৰণে সকলোখিনি ঠিক কৰি থোৱা আছে তাত যি শিৱশক্তি পইণ্টত যেতিয়াই পোহৰ পৰিব তেতিয়াই যাতে কাৰ্যক্ষম হৈ যাব পাৰে তেতিয়াই যাতে এক্টিভ হ'ব পাৰে সাৰ পাই উঠিব পাৰে বুলি এটা আশা প্ৰকাশ কৰা হৈছে কাৰণ বেটাৰী ফুল চাৰ্জত আছে বেটাৰী সম্পূৰ্ণ চাৰ্জত আছে কাম কৰিব পৰা অৱস্থাত আছে আৰু তাৰোপৰি যি সৌৰীয় পেনেল বা সূৰ্য পেনেল বুলি কোৱা হয় সেয়া সম্পূৰ্ণৰূপে প্ৰস্তুত হৈ আছে গতিকে সম্পূৰ্ণ সাজু হৈ আছে আৰু এফালে ইছৰোও সম্পূৰ্ণৰূপে সাজু হৈ আছে যাতে সেই সময়ছোৱাত কাম আৰম্ভ কৰিব পাৰে কিন্তু কথা হৈছে যে কাইলৈ সঁচাকৈয়ে ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰম সাৰ পাই উঠিব নেকি টোপনিৰ পৰা সাৰ পাব নেকি দুয়োটাৰ ৰবতে গতিকে সকলোৰে দৃষ্টি তাতেই থাকিব নিবদ্ধ হৈ থাকিব কাইলৈ এটা বিশেষ দিন এটা ঐতিহাসিক ক্ষণ হ'ব যদিহে সাৰ পায় যদিহে এক্টিভ মুডত আহি যায় সঁচাকৈয়ে কিন্তু এটা ঐতিহাসিক ক্ষণ হ'ব গতিকে দৃষ্টি নিবদ্ধ থাকিব সকলোৰে আৰু ইতিমধ্যে আমি কৈছোঁ যে এটা সফল পৰ্যবেক্ষণ এটা সফল পৰীক্ষণ কাৰণ চন্দ্ৰত চাউথ পোলত যিহেতু অৱতৰণ কৰাটো সহজ নহয় আৰু তাৰোপৰি তাত এতিয়া তাত যেনেধৰণে কাম কৰি আছে আমি সেয়াও তাৰো কিছু প্ৰতিচ্ছবি পঠিওৱা হৈছিলে তাৰো বহুখিনি আলোকচিত্ৰ পঠিওৱা হৈছিলে গতিকে সম্পূৰ্ণ এটা এক্টিভ মোডত কাম কৰি আছিলে সম্পূৰ্ণৰূপে ছাকচেছফুল বুলিও আমি যিটো পোষ্ট ইতিমধ্যে পঢ়ি দিছোঁ তাতো কোৱা হৈছে যি এছাইনমেণ্ট দিয়া হৈছিলে এয়া সম্পূৰ্ণৰূপে ছাকচেছ হৈছিল সফল হৈছিল গতিকে শ্লিপ মোডত গৈছিল আৰু কাইলৈ দিনটোৰ বাবে বাট চাই থকা হৈছে কাৰণ কাইলৈ দিনটোত
এক্টিভ মোডত আহিব পাৰে আশা প্ৰকাশ কৰা হৈছে আৰু যদিহে আহে পুনৰবাৰ কৈছো যে এটা সফল ক্ষণ হ'ব এটা ঐতিহাসিক ক্ষণ হ'ব চন্দ্ৰত চাউথ পলত কি আছে মাটিৰ তত্ত্ব কি হ'ব পাৰে তাৰোপৰি যিহেতু কোৱাই হৈছিলে যে এতিয়ালৈকে যিখিনি তথ্য পোৱা গৈছে ইয়াৰ পৰৱৰ্তী সময়ত আৰু কিমান পৰীক্ষা চলিব কিমান তাত জানিব পৰা যাব আৰু কেনেদৰে যদিহে এক্টিভ হৈ যায় যদিহে সাৰ পাই উঠে যদিহে এক্টিভ হয় যদিহে কাম কৰিব পৰা অৱস্থা থাকে যদিহে ইছৰোই যেনেধৰণে প্লেন কৰিছে ঠিক তেনেধৰণে কাইলৈৰ পৰা কাম আৰম্ভ কৰিব পৰা যায় তেতিয়াহ'লে কিন্তু আৰু বহুখিনি তথ্য পোহৰলৈ আহিব এতিয়ালৈকে যিহেতু বহুখিনি তথ্য পোহৰলৈ আহিছে গতিকে সেই সময়ছোৱাত আৰু হয়তো আৰু বিশেষভাৱে বহুখিনি কথা জানিব লগা আছে তাত কি আছে কি নাই কিমানখিনি উপযোগী তার মাটি কেনেকুয়া বা তাত আর কি উলিয়াব পারে এনেকা ধরনের সাউথ পোলত আর কি কি থাকিব পারে সেই গোটেই কথাবুর পোহরলে আহিব যার বাবে বিজ্ঞানী সকলে প্রেরণ করেছে গতি কাইলে দিনটো অপেক্ষা করবলগা একটা দিন কাইলে হয়তো হার পাই উঠিব পারে রোভার প্রজ্ঞান আর ল্যান্ডার বিক্রম তার বাবে বাট চাইছে এটা সমগ্র দেশবাসী আর পুনর কইসু যদিহে কাইলে হার পাই উঠে তো এটা এক আকো এটা ঐতিহাসিক ক্ষণ হবো